ধাৰাসাৰ বৰষুণৰ মাজতে খহি গৈছে পাহাৰটো। মাটিৰ দমে মোহাৰি নিছে সকলো। ভূমিস্খলনৰ এক শিহৰণকাৰী দৃশ্য। চৌদিশে কেৱল পানী। পানীৰ সোঁতত বাগৰি পৰিছে এটা ভৱন। যেন এক মহাপ্ৰলয়। যোৱা দুসপ্তাহ ধৰি বানে সংহাৰ ৰূপ ধাৰণ কৰি থকা কেৰালাৰ দৃশ্য এয়া। শতিকাৰ এই ভয়াৱহ ৰূপত এতিয়া বিধ্বস্ত কেৰালা। বৰ্তমান পৰ্যন্ত এই বানত মৃত্যু ঘটিছে 357 জনৰ। এতিয়াও বানত আবদ্ধ হৈ আছে সহস্ৰাধিক লোক। বিভিন্ন শিবিৰত আশ্ৰয় লৈ আছে 600,000ৰো অধিকে। বানাক্ৰান্ত বহু অঞ্চলত অব্যাহত আছে উদ্ধাৰ অভিযান। হেলিকপ্টাৰেৰে এয়াৰ ড্ৰপিং কৰা হৈছে খাদ্য সামগ্ৰী। বিশেষ ৰেলেৰে প্ৰেৰণ কৰা হৈছে পানী আৰু চাউল। দেশৰ ভালেমান ঠাইতো কেৰালাৰ দুৰ্গতসকলৰ বাবে সাহায্য সংগ্ৰহ কৰা হৈছে। মহাৰাষ্ট্ৰ চৰকাৰে সাহায্যৰ বাবে লগা সকলো ঔষধ যোগান ধৰাৰ প্ৰতিশ্ৰুতি দিছে। NCP আৰু কংগ্ৰেছ বিধায়কসকলে এমাহৰ দৰমহা আগবঢ়াইছে সাহায্য হিচাপে। অৱশ্যে শেহতীয়াকৈ বৰষুণ প্ৰায় এৰিছে কেৰালাত। সকলোবোৰ জিলাতে প্ৰত্যাহাৰ কৰা হৈছে ৰেড এলাৰ্ট। কিন্তু প্ৰশাসনক সকলো সময়তে সাজু থকাৰ বাবে দিয়া হৈছে নিৰ্দেশ। ইয়াৰ মাজতে সোমবাৰৰ পৰা বৰষুণ নহয় বুলি বতৰ বিজ্ঞান বিভাগে জাননী দিছে। ইফালে বানৰ বাবে বন্ধ হৈ থকা কোচি বিমানবন্দৰটো পুনৰ কাৰ্যক্ষম কৰাৰ বাবে দিনে নিশাই চেষ্টা চলাই থকা হৈছে। কোচিত থকা নৌসেনাৰ বিমান ঘাটিৰ পৰা সোমবাৰৰ পৰা বিমান চলোৱাৰ সিদ্ধান্ত লৈছে চৰকাৰে। কেৰালা আৰু কাষৰীয়া ঠাইৰ পৰা চলাচল কৰা বিমানৰ ন্যূনতম ভাড়াও নিৰ্দিষ্ট কৰি দিয়া হৈছে। মুঠতে এই প্ৰলয়ংকাৰী বানে এক প্ৰকাৰ মেৰুদণ্ড ভাঙি পেলালে ৰাজ্যখনৰ। মুখ্যমন্ত্ৰী PV Jayanে ঘোষণা কৰিছে বানত হোৱা ক্ষয় ক্ষতি পূৰণৰ বাবে প্ৰয়োজন হ'ব কমেও 2,000 কোটি টকা। নিউজ ডেস্ক ৰিপৰ্ট 2365।